Good evening. আজি ষ্টাৰ্ট কৰিব গৈছোঁ মিউজিক থিয়ৰী ষ্টাফ নোটেশ্যন। ষ্টাফ নোটেশ্যন কি হয়? ইণ্টাৰনেশ্যনেল মিউজিকেল লেংগুৱেজ, যিটো চিম্বলিক হয়, এইটো বৰ কঠিন নহয়, ভেৰি ইণ্টাৰেষ্টিং। আমি ষ্টাফ কেনেকৈ লিখিম আমি সেইটো বস্তু শিকাম। ষ্টাফ নোটেশ্যন কি হয় তাকে দেখুৱাই আছোঁ। লেচন নম্বৰ 1, ষ্টাফ নোটেশ্যন। ইণ্ডিয়ান ক্লাছিকেল লিখিবৰ কাৰণে আমাক প্লেইন পেপাৰত আমি লিখোঁ sa, re, ga, ma, like this. Pa, dha, ni, and hai sa. Staff notation লিখিলে কি কৰিম? Staff notation তো আমি ABCD বুলি মাতিম, কিন্তু হ'ব symbolic. Suppose কথাৰে কৈছোঁ মই, এনে এৰ পৰা যদি ষ্টাৰ্ট কৰোঁ A, B, C, D, E, F, G, next কি হ'ব? G পিছত A. এইটো বেলেগ কথা। A, B, C শাৰ্প হ'ব, তাৰপিছত ইফালে F শাৰ্প হ'ব, G শাৰ্প হ'ব, এইটো বেলেগ কথা। কিন্তু এনে মই এলফাবেটিকেলি দেখুৱাই দিছোঁ এইটো। এতিয়া ষ্টাফ নোটেশ্যনত আমি কি কৰিম? ইণ্ডিয়ান ক্লাছিকেল এনেকৈ লিখে। ষ্টাফ নোটেশ্যনত কি কৰিব লাগিব? ষ্টাফ নোটেশ্যনত আমি ষ্টাফ নোটেশ্যন ষ্টাফ নোটেশ্যনত আমি কি কৰিম? 5টা প্যাৰালেল লাইন আমি এনেকৈ ড্ৰ কৰিম। 1, 2, 3, 4, 5 আৰু 5টা দিম। ইয়াৰ কাৰণ আছে বাৰু, মই দেখুৱাই দিছোঁ। 1, 2, 3, 4, 5 5টা প্যাৰালেল লাইন এণ্ড এই 4টা স্পেচ। 1, 2, 3, 4 এই 4টা স্পেচ। এনেকৈ প্যাৰালেল লাইন 5টাত আমি ড্ৰ কৰিলোঁ। তাৰে ওপৰত আমি চিম্বল কিছুমান দিম। ঠিক তেনেকৈ সেই চিম্বল কিছুমান বিভিন্ন ডিফাৰেণ্ট টাইপৰ চিম্বল আছে, সেই চিম্বলবিলাকৰ জৰিয়তে আমি নোটেশ্যন লিখিম। এতিয়া ইয়াৰ আগতে এইটোতো প্যাৰালেল লাইন, গতিকে মিউজিকেল দুটা চিম্বল আছে। এইটো এটা চিম্বল হ'ল, এইটো চিম্বল, ইয়াক ট্ৰেবল ক্লেফ বুলি কয়। treble clef or G clef. আৰু এনেকুৱা এটা চিম্বল আছে, এইটো ক'ব বেছ ক্লেফ। বেছ ক্লেফ or F clef. F clef. So ইয়াত আমি কিছুমান এনেকুৱা চিম্বল লিখিম, এই ধৰণৰ চিম্বল। এইটো এটা চিম্বল আছে, বা স্পেচত লিখিব পাৰোঁ। এনেকুৱা চিম্বল দি ষ্টেম এটা দিলোঁ, নাইবা লাইনত এনেকৈ ড্ৰ কৰিলোঁ, এইটো ডাৰ্ক কৰি দিছোঁ, এনেকুৱা চিম্বল। নাইবা ইয়াতেও এনেকুৱা চিম্বল দি এডাল ফ্লেগ এখন দিছোঁ। মিডল লাইনৰ পৰা ঠিক তলত যদি আমি এনেকৈ যদি লিখোঁ, এইটো হেড, তেতিয়াহ'লে ষ্টেমডাল ওপৰ ফালে দিম, এনেকৈ এইখন এখন ফ্লেগ। মিডল লাইনত যদি লিখোঁ, ওপৰ ফালেও থাকিব পাৰে। মিডল লাইনত থাকিলে লিখিলে হেডটো তলফালেও থাকিব পাৰে। মিডল লাইনৰ পৰা ওপৰত যদি লিখোঁ এটা নোট, এটা চিম্বল এটা, তেতিয়াহ'লে তাৰে হেড, ষ্টেমটো তলৰ ফালে টানিম। নাইবা উইদাউট ষ্টেম এনেকুৱা চিম্বলো থাকিব পাৰে, বা এনেকুৱা ডাবল ফ্লেগ থকা চিম্বলো থাকিব পাৰে। বিভিন্ন ধৰণৰ চিম্বল আছে। এই চিম্বলবিলাকৰ জৰিয়তে আমি নোটেশ্যন লিখিম। এনেকুৱা চিম্বল বৰ বেছি ক্ৰিটিকেল নহয়, মই জাষ্ট চিম্বলবিলাক মই কৈ দিছোঁ। এতিয়া মই মেনশ্যন কৰা নাই চিম্বলবিলাকৰ নাম কি এণ্ড তাৰ ফাংচন কি, মই একো কোৱা নাই। জাষ্ট এনেকৈ ষ্টাফ নোটেশ্যন লিখে। দিছ ইজ দ্য ফাৰ্ষ্ট পেজ। এই ফাৰ্ষ্ট পেজ এইটো। এতিয়া এইটো স্ক্ৰীনশ্বট ৰাখি থৈ দিলে হ'ল। আৰু কিবা কিউৰিচিটি কিবা যদি থাকে, ডেফিনেটলি মোৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে, মোৰ পেজত নাম্বাৰ দিয়া আছে। মোক হোৱাটছএপত কল কৰিলেও হ'ল, চাট কৰিলেও কোনো কথা নাই, আৰামছে মই বুজাই দিব পাৰিম। এতিয়া এইটো হ'ল ফাৰ্ষ্ট পেজ ষ্টাফ নোটেশ্যন। এতিয়া সেকেন্ড আহিব আমাৰ
এই চিম্বলবিলাক আমি যে ইয়াত যে লিখিম আমি ABCD বুলি মাতিম এইবোৰ কেনেকৈ মাতিম ABCD বুলি তাক আমি দেখুৱাইছোঁ এটা ফৰ্মুলাৰ জৰিয়তে মই এইখিনি এতিয়া মই মচি দিলোঁ দেই এতিয়া ABCD বুলি মাতিম যে তাৰ কাৰণে এটা ফৰ্মুলা এটা আছে every good boy does find face FSCE every পৰা আহিলে E G B D and F ইয়াতে আছে FACE আমি স্টাফ লাইনত এইকেইটা লিখিম on the line from bottom to top আৰু এইকেইটা লিখিম আমি in space from bottom to top that is in space from bottom to top আমি according to this formula etu memory aid actually এই ফৰ্মুলাৰ পৰা আমি স্টাফত লিখিম মানে কি ই নোটটো লিখিম আমি ফাৰ্স্ট লাইন G লিখিম second line on the line they on the line not in space on the line third line of tall falar pra bottom to top tall falar pra third line of B fourth line of D fifth line of F and first space bottom to top first space of likhim F second space of A third space of C and fourth space of E likhim okay this is the second page আমি এটো এনেকে লিখিম এতিয়া মই এটো ইৰেজ কৰি দিছো তাৰ পিছত থাৰ্ড আহি যাব এতিয়া আহিলে according to memory aid formula আমি স্টাফ লাইনটো টানি লৈছো ফার্স্ট অফ অল আমি এটো দিবই লাগিব ট্রেবল ক্লাস নিদিলে স্টাফ নহব 1 2 3 4 5 পাঁচটা লাইন অলরেডি মই কৈছো ফার্স্ট সেকেন্ড থার্ড এন্ড ফোর্থ স্পেস এন্ড লাইন অ্যাকর্ডিং টু ফর্মুলা আমি পাও E on the first line E every Z on the second line good B third line underline boy does D fourth line and F fifth line space of ke likhim again F A C E every good boy does find FACE this is the position of staff notation
আমি staff notation code লিখিম, that is the position of staff notation ইয়াত লিখি দিছো position of staff notation, okay এইটো so ইয়াত according to formula ইয়াত যদি আমি এটা নোট এটা যিকোনো নোটে লিখিবলৈ গৈছো suppose এইটো নোট লিখিছো এইটো এটা সিম্বল হয় মই অলৰেডি কৈছো এই সিম্বলটো কি সিম্বল হয় এইটো মই পিছত বুজাই দিম একে দেই এইটো ই এইটো জি suppose এনেকুৱা এটা বেলেগ এটা সিম্বল লিখিলো এইটো হ'ব বি suppose ইয়াতে এটা এনেকুৱা সিম্বল লিখিলো ডাৰ্ক কৰি দিছো এইটো হ'ব ডি ইয়াতে এটা লিখিলো এটা suppose এইটো হ'ব এফ স্পেসত এটা লিখিলো এইটো এফ সেকেন্ড স্পেসত লিখিলো এইটো এ থাৰ্ড স্পেসত এটা লিখিলো এইটো সি এন্ড ফোর্থ স্পেসত লিখিলো এইটো ই তো দিগদাৰি নকৰবি এক সেকেন্ড ওকে সো এইটো স্টাফ নোটেশন এনেকে আমি লিখো এতিয়া আমি এটা কথা মন কৰিছো চাব পাৰিছো লাইনত আছে ই নেক্সট লেভেল এইটো হল ascending order হা ascending order and this is descending order so ascending order মই পাইছো এটো যে ফার্স্ট লাইনত আছে ই ফার্স্ট লাইনৰ পিছতেই আছে স্পেসত কি আছে এফ এফৰ পিছত এগেইন লাইন আছে আমি অ্যালফাবেটিক্যালি এফৰ পিছত আমি জি পাও এটো জি জি পিছত জি আছে লাইনত নেক্সট স্পেস পাও জি পিছত আমি এ পাও এ অলৱেজ আমি জি পিছত এ পাও কেনেকৈ আমি জি পিছত এ পাও সাপোজ আমি লিখিছো সা ৰে গা মা পা ধা নি সা সাপোজ আমি যদি টনিক সলফা কৰো do re mi fa sol once again la ti and last is do after ni sa then মই already first page of মই দেখুৱাই দিছো suppose a b C sharp D E F sharp G sharp and A মই sharp কেটা লগাই দিছো আমি এনে যদি alphabetically যদি কম normally A B C D E F G and after G we get A again because 7 this is the first degree this is second degree third degree 4th degree 5th degree 6th degree 7th degree and octave this is octave আমি degree কিয় হয় এটো পিছত কম this is the volume of degree angle volume of this is graph এটো volume to graph volume to বাঢ়ি গৈ থাকিব আমি ascending order গাও volume to বঢ়াব পাৰো আমি সমানো কৰিব পাৰো descending আমি ডিমিনিটো কৰিব পাৰো এইলা অলৰেডি মই গিটাৰ ক্লাছত মই কৈছো এইবোৰলে মোৰ পিছত কৈ যাম ভোকেল ক্লাছত মই কম so after g and again আমি a পাও that is why after g স্পেসত পৰিব সেকেন্ড স্পেসত a and a পিছত আমি কি পাও b লাইনত b পিছত আমি কি পাম স্পেসত c c পিছত লাইনত again d d পিছত স্পেসত e e পিছত লাইনত আহিব f f ৰ পিছত ফৰ্মুলাৰ বাহিৰত থাকিব f ৰ পিছত আমি g পাম g পিছত a লিখিব লাগিলে আমি এক্সট্ৰা লাইন এটা দিম তাতে লিখিম আমি a সাপোজ এটো ইয়াত লিখিলে হ'ব এটো
G. So আমি এনেকে নোটেশন স্টাফ নোটেশন লিখো এতিয়া কথা হল এইটো ফর্মুলাৰ বাহিৰৰ এই কাৰণে মই এইটো লিখি দিয়া নাই আমি পিছত ষ্টাডি কৰিলে নোটেশন লিখি উঠি আইডেন্টিফাই কৰিব গলে আমি লিখিম ঠিক তেনেকে ডিসেন্ডিং অৰ্ডাৰ বিফৰ ডি মানে ডিৰ প্ৰিভিয়াস নোটটো হ'ব ডি এই লাইনৰ পৰা যদি তলত যদি লিখো ইয়াত যদি এটা যদি নোট লিখো তেতিয়া হলে এটো কি হ'ব it will be dear previous note that is C so extra line ইয়াত দিব লাগিব then on the line D space ত আছে C line ত থাকিব then ইয়াত যদি এটা যদি আমি নোট লিখো on the line extra line এটা দি this is called ledger line then it will be C before C আমি ফার্স্ট সি লেভেল লিখুৱাই দম তাৰে তলত স্পেচত আহিলে বি নেক্সট সৰি প্ৰিভিয়াস সি লেভেল দিস ইজ দা বি পজিশন দুটা এক্সট্ৰা লেজাৰ লাইন অন দা লাইন অন সেকেন্ড লাইন it will be A before A this is Z extra line F it will be E low guitar 6 string that is E enough for today screenshot লৈ লব বুজিব যদি কিবা যদি কিউৰিসিটি যদি থাকে তেতিয়ালে মোক ফোন কৰিলে হ'ল মোৰ হোৱাটসঅ্যাপ নাম্বাৰ দিয়া আছে কল কৰিলে হ'ল ওকে বাই বাই